নলবাৰী জিলাৰ বৰক্ষেত্ৰী সমষ্টিত জাপানিজ এনকেফেলাইটিছ আতংকত এতিয়া নিদ্ৰা ধৰিছে সমগ্ৰ অঞ্চলবাসী। উল্লেখ্য যে সমষ্টিটোৰ অন্তৰ্গত ঠেংলা বড়োপথৰ বিষ্ণুপুৰ অঞ্চলত সংঘটিত হৈছে এই ঘটনা। গাঁওখনৰ গংগাধৰ তালুকদাৰ নামৰ লোক এজনৰ সাধাৰণ জ্বৰ হওঁতে ভৰ্তি কৰাইছিল মুকালমুৱা মহকুমা অসামৰিক চিকিৎসালয়ত। পৰৱৰ্তী সময়ত অৰ্থাৎ যোৱা 26 তাৰিখে উন্নত চিকিৎসাৰ বাবে নলবাৰী সাৰথি হস্পিটেলত ভৰ্তি কৰোৱা হয়। বৰ্তমান উন্নত চিকিৎসাৰ বাবে গুৱাহাটী মেডিকেল কলেজ হস্পিটেলৰ ICU-ত চিকিৎসা চলি আছে বুলি জনাইছে পৰিয়ালৰ লোকে। আজি স্বাস্থ্য বিভাগৰ লোক আহি অঞ্চলটোৰ লোকসকলক সজাগ সচেতন হৈ থকাৰ বাবে আহ্বান জনাইছে। আজি 25 তাৰিখে যোৱা 25 তাৰিখে দেউতা ৰাতি 2-3টামান বজাৰ পৰা জ্বৰ উঠিছিলে। জ্বৰ উঠাৰ পিছত আমি সেইদিনা ৰাতি ঘৰতে থাকিলে। তাৰপিছত ৰাতিপুৱা 10:30টামান বজাত মুকালমুৱা মেডিকেলত নিলে। মেডিকেলত নিয়াৰ পিছত বাইদেউ এজনী চালে। বাইদেউ এজনী চোৱাৰ পিছত জ্বৰ থকা বুলি ক'লে। জ্বৰ থকা বুলি কোৱাৰ পিছত মেডিচিন লিখি দিলে, টেবলেট লিখি দিলে, জ্বৰৰ টেবলেট আৰু প্ৰেচাৰো আছিলে দেউতাৰ, প্ৰেচাৰৰ টেবলেটো লিখি দিছে। এইখিনি ঘৰত আনি কিনে খোৱাব দিছে আৰু কেইটামান টেষ্ট কৰিব দিছিলে। কিন্তু সেইদিনা চানডে থকা বন্ধ, ৰবিবাৰ থকা গতিকে মানে টেষ্ট কৰা নহ'ল। তাৰপিছত সেইদিনা দুপৰীয়াই আৰু আনি মানে মেডিকেলৰ পৰা অহাৰ পিছত বিচনাত দেউতাই মানে সেই টেবলেট টেবলেট খোৱালোঁ, চাহ অলপ খুৱাই কিনে। তাৰপিছত অলপ সময় যোৱাৰ পিছত দেউতাই বেছিকৈ মানে ভ্ৰম বকিব ধৰিলে, প্ৰলাপ বকিব ধৰিলে। তো সেনেকুৱা চিটুৱেশ্যন হোৱাৰ লগে লগে আমি সাৰথিত লৈ গ'লোঁ নলবাৰী সাৰথি হস্পিটেলত। সাৰথিত দেউতাক নিয়াৰ লগে লগে ICU-ত থলে। ICU-ত 4 দিন দেউতাক ট্ৰিটমেণ্ট কৰালে, কিন্তু একো আমি মানে সফল পোৱা নাই, সফল নাপালোঁ। নোপোৱাৰ পিছত লাষ্ট মানে এটা সিহঁতে টেষ্ট দিলে, সেইটো টেষ্ট চিভিলৰ পৰা সাৰথিৰ পৰা পঠাই দিছে, সাৰথিৰ পৰা চিভিললৈকে পঠাই দিছে মানে JE বুলি। তাৰপিছত সেইটো টেষ্ট চিভিলত কৰাব নিলোঁ। নিয়াৰ পিছত কৈছে কি ৰিপৰ্টটো আজি নিদিওঁ, কালিহে দিম। তাৰপিছত ৰিপৰ্টটো নেক্সট দিনা আনিব গ'লোঁ। নেক্সট দিনা আনিব যোৱাৰ পিছত জাপানিজ এনকেফেলাইটিছ হোৱা বুলি ক'লে, পজিটিভ আহিছে ৰিপৰ্টটো। স্বাস্থ্য বিভাগৰ মানুহ আহিছিলে, তেখেতসকলে কি কৰিলে আজি? তেখেতসকলে কয় লিখি লৈ গৈছে বস্তুবিলাক, মানে মানে গাঁৱৰ মানুহবিলাকক সজাগতা হ'ব দিছে আৰু মানে বিষয়ে কৈছে আৰু এই বিষয়ে এনেকুৱা বেমাৰটো কিহৰ কাৰণে হয় বা কি কাৰণে হ'ব পাৰে, মানুহবিলাকে কেনেকৈ থাকিলে ইয়াৰ পৰা মানে মুক্তি পাব পাৰে, তো সেইবিলাক বুজালে, ধুনীয়াকৈ বুজাইছে তেওঁলোকে। তো আৰু অলপ পিছত গধূলি এইখিনি মাৰিলে আৰু সেইখিনি মানুহবিলাকক সজাগ হৈ থাকিব দিছে আৰু ঘৰৰ ভিতৰত ধূপ ধূনা এইবিলাক জ্বলাই থাকে আৰু এনি টাইম মানে আঁঠুৱাৰ তলতে থাকিব কৈছে, যে মানে সজাগ হৈ থাকে। ৰাতিও আঁঠুৱা, দিনতো আঁঠুৱা টানিব লাগিব আৰু ৰাতিও আঁঠুৱা এনি টাইম টানিয়ে থাকে মানুহ থাকিব দিছে। আৰু পৰহি সেই কেম্প এটা পাতিব, কেম্পটোত সেই সিহঁতে হেৰি আনিব, আঁঠুৱাবিলাক সেই চাফা কৰি ধুই থ'ব, মানে ধুই থ'ব দিছে, সিহঁতে সেই কিবা মেডিচিন লগাব। মুকালমুৱাৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, মাই নিউজ NE।